আমি তেওঁক ইমান ভাল পাওঁ, তেওঁ এজন ভাল ব্যক্তি হয়, বহু বজেন দাৰ নিচিনা লিডাৰ এজন হ'ব লাগে যে চব মানুহক ইকুৱেলি চায়। নেতা হিচাপে তেওঁ একেবাৰে মানে উপযুক্ত মানুহ, আৰু তেওঁৰ নিচিনা মানে বেলেগ মানুহ মই দেখা নাপাওঁ অসমত। হয়, নিশ্চয় প্ৰয়োজন আছে ব্ৰজেন দাৰ দৰে মানুহৰ। তেওঁ এজন ভাল অভিনেতাও হয়, আপোনালোকে গম পাইছে চাগে মাইটি আহোমছৰ জৰিয়তে। ব্ৰজেন কুমাৰ সন্দিকৈ আমাৰ লগত আছে, আৰু আজি তেওঁ অন্য এক দায়িত্ব লাভ কৰিছে, আৰু সেই নাৰী শক্তিক আগবঢ়াই নিয়াৰ দায়িত্ব ৰাজনৈতিকভাৱে আপ অসমত অভিনন্দন জ্ঞাপন কৰিছোঁ। বিগত সময়ছোৱাৰ ৰাজনৈতিক যিটো আপোনাৰ পৰিকাঠামো নিৰ্মাণ কৰিছে 30 বছৰে, আৰু আপৰ আপুনি এটাৰ পিছত এটা দায়িত্ব লাভ কৰি সেই যিটো এটা আমি পলিটিকেল জাষ্টিছ বুলি ক'ব পাৰি, যে আপুনি কিমান সুখী যে এই যে এটা পলিটিকেল আপলিফমেণ্ট আপোনাৰ এটা হৈ আছে প্ৰত্যেকবাৰে। ডেমক্ৰেচি লাইভ হওক, আমি আম আদমী দলৰ আমি মহিলা শক্তিৰ ফালৰ পৰা আপোনালোক সকলোকে আমি ধন্যবাদ জনাইছোঁ আপোনালোকক। আমাৰ আপোনালোকৰ ব্যস্ততাৰ মাজতে আমাৰ সাক্ষাৎকাৰ ল'বলৈ আহিছে, আৰু এইটো মোক দিয়া দায়িত্ব বুলি নহয়, আমি সকলোকে লৈ পেলাই আমি দলটো আগবঢ়াম। আৰু এই যে মহিলা শক্তিৰ যিটো দায়িত্ব আজি মোক দিছে, এইটো অলপতে আমাৰ তেজপুৰত আমাৰ যিটো আমাৰ ষ্টেট এক্সিকিউটিভ হৈছিলে, ষ্টেট এক্সিকিউটিভত এই কথাখিনি আলোচনা হৈছিলে। কাৰণ পঞ্চায়ত নিৰ্বাচনৰ যেতিয়া অসমৰ মই দায়িত্বত আছোঁ থকাৰ কাৰণে, তাতে পঞ্চায়ত নিৰ্বাচনৰ কথাটো মোৰ বক্তব্য ৰাখিব দিছিলে। গোটেই কথাখিনি কোৱাৰ পিছত গতিকে আমাৰ ৰাজ্যিক যি এক্সিকিউটিভ বডি, তেখেতসকলে এটা সিদ্ধান্ত লৈছিলে যে চেলছ আমাৰ যিবিলাক উইংছবিলাক আছে, উইংছবিলাকৰ দায়িত্ব কাৰোবাক দিব লাগিব। সেই তেতিয়া দিওঁতে কিন্তু গোটেই ৰাজ্যিক কমিটি গোটেই সমূহ বিষয়বাবে একে সকলোৱে সমস্বৰে এটাই নাম কৈছিলে যে মহিলা শক্তিটো ব্ৰজেন সন্দিকৈ দায়িত্ব দিব লাগে। কাৰণ দিয়াৰ উদ্দেশ্যটো হৈছে কি, যে পঞ্চায়ত নিৰ্বাচনটো যেতিয়া মোৰ দায়িত্ব দিছে, কাৰণ পঞ্চায়তত 50% ছিট মহিলাৰ কাৰণে সংৰক্ষিত, অসমত 50% সংৰক্ষিত, আৰু মহিলাক যদি সমূহৰ পৰা মহিলাই নেতৃত্ব নিদিয়ে তেতিয়া পঞ্চায়ত নিৰ্বাচনত আমি ভাল ফল দেখাব নোৱাৰিম। গতিকে মোৰ ওপৰত যেতিয়া দায়িত্বটো আছে, ক'লে যে মহিলা শক্তিত তেখেতকে দায়িত্বটো দিয়া হওক, দিলে তেতিয়া ভাল ফল দেখাব পাৰিব। সেইকাৰণে সকলোৰে দায়িত্ব লৈছে, আৰু সেই দায়িত্বটো সেই আজি মই মহিলা শক্তি আজি দায়িত্ব লৈছোঁ। আৰু মই সকলোকে মহিলা শক্তিক আজি মই মিটিঙত কৈছোঁৱেই, সকলোকে অনুৰোধ জনাইছোঁ, আমি সকলোৱে মিলি পেলাই কামখিনি কৰিব লাগিব আৰু ভাল ফল আমি দেখাব পাৰিম। আপোনালোকে দেখিছে আজি অকল আমি গুৱাহাটীত যিসকল মহিলাৰ আমাৰ বিষয়বাবী আছে ৰাজ্যিক কমিটি, তেখেতসকলে মাতিছিলোঁ, গোটেই অল আছাম মতা নাই, কাৰণ আমি অনুষ্ঠানটো ডাঙৰকৈ পতা নাই। কিন্তু আমি দেখিছোঁ আজি যথেষ্ট মহিলা আহিছে, গুৱাহাটীত থকা প্ৰায় মহিলা এক্সিকিউটিভ, ষ্টেট এক্সিকিউটিভ যিসকল আছে বিষয়বাবে সকলোৱে আহিছে। আজি আহি পেলাই তেওঁলোকে এটাই কথা কৈছে যে আমি সকলোৱে এতিয়াৰ পৰা আগতে যিটো শক্তি পাইছিলোঁ আৰু এটা আমি এক্সট্ৰা এটা এডিশ্যনেল এটা ছাপোৰ্ট পাইছোঁ। এতিয়া আপোনাৰ সম্পৰ্কত এই আমাৰ আপ অসমৰ মহিলা নেত্ৰী বা সদস্যসকলে কি বক্তব্য আগবঢ়াই তাক আমি জানিবলৈ প্ৰয়াস কৰোঁ। উদীয়মান হিচাপে আপোনাৰ পৰা আৰম্ভ কৰোঁ, ব্ৰজেন কুমাৰ সন্দিক ৰাজনৈতিক নেতা হিচাপে আপুনি কেনেকৈ পাইছে বা কি লক্ষ্য কৰিছে যে তেওঁৰ নেতৃত্বত আগবাঢ়ি যাব পাৰিম? হয়, যিহেতু আমাৰ অল অসমেই জানে, আপোনালোকে ইতিমধ্যে গম পায়, ব্ৰজেন কুমাৰ সন্দিকৈ আগত বহুতখিনি ৰাজনৈতিক এক্সপিৰিয়েঞ্চ আছে, যিহেতু কংগ্ৰেছত বহুতখিনি ভাল এটা ডেজিগনেশ্যন আদত আছিলে, বহুত বছৰ আছিলে, তেজেৰাৰ হিচাপে আছিলে। তো আৰু তেজেৰাৰ হিচাপেই বুলি নহয় বা তেওঁ যে অকল কংগ্ৰেছত আছিলে তেওঁৰ কাৰণে আমি তেওঁক ইমান ভাল পাওঁ বা তেওঁ তাৰ কাৰণে কৰিব পাৰিব এজন ভাল নেতা, তেওঁ নহয়, তেওঁ এজন ভাল ব্যক্তি হয়, তেওঁ এজন বহুত মানে আমাৰ যদি অসমত মানে পলিটিক্স লিডাৰ হ'ব লাগে বা আমি এনে লিডাৰে যদি ভাবোঁ, দেশৰ মানুহবোৰ যদি এটা লিডাৰ হিচাপে ভাবোঁ, ব্ৰজেন দাৰ নিচিনা লিডাৰ এজন হ'ব লাগে যে চব মানুহক ইকুৱেলি চায় আৰু চবকে এজন আমি ফ্ৰেণ্ডলি ধুনীয়াকৈ কথা পাতিব পাৰে, ডিছকাছ কৰিব পাৰে, আৰু আমি ধুনীয়াকৈ কি প্ৰব্লেম হৈছে কি হোৱা নাই আমি ধুনীয়াকৈ চলিউশ্যন ওলাব পাৰে। কাৰণ আজিকালি আপোনালোকে গম পায় নেতাবোৰৰ ওচৰত আমি কাক চাকিবই নোৱাৰোঁ, এপইণ্টমেণ্ট ল'ব লাগে বা ফোন কৰিবৰ কাৰণে এপইণ্টমেণ্ট লগ কৰাৰ দৌৰাৰে কথা। আৰু ব্ৰজেন দা এনেকুৱা এজন ব্যক্তি, আপুনি মোক বুলি নহয় সকলোকে গম পাব, যেতিয়া আমি কিবা এটা প্ৰব্লেম হয় নাজানো যিকোনো ক্ষেত্ৰতে, লগালগ ফোন কৰিলে হ'ল বা আমি কাষত আহিলে আমাক ধুনীয়াকৈ বুজাই দিয়ে কয়। তো মই ভাবোঁ আমাৰ এনেকুৱা এজন ব্যক্তি আহিব লাগে অসমত, ভাল এটা নেতা হিচাপে যোন আমি এনেকুৱা মানুহ এজনক জয়যুক্ত কৰিব লাগে যোনে আমাৰ কাৰণে মাত মাতে। ইজিলি এক্সেচিবল যিটো কোৱা হয় আৰু পলিটিকেল এক্সেচ, তো ব্ৰজেন দাৰ এইটো ইজিলি এক্সেচিবল যিটো বিহেভিয়াৰ, কি ক'ব যে নেতা আচলতে এনেকুৱা হ'ব লাগে? নিশ্চয় নেতা হিচাপে তেওঁ একেবাৰে মানে উপযুক্ত মানুহ, আৰু তেওঁৰ নিচিনা মানে বেলেগ মানুহ মই দেখা নাপাওঁ অসমত, অসমত নাইয়ে তেওঁৰ মানে বিকল্প হিচাপে।
আৰু মই এটো এটো কথাও তেওঁৰ বিষয়ে ক'ব খোজোঁ, তেওঁ যিমান মানে মহিলাসকলৰ বিষয়ে মানে যিমানখিনি বুজে বা জানে বা তেওঁলোকে তেওঁ মানে যিমানখিনি কেয়াৰ কৰে বা তেওঁ যিমানখিনি আমাৰ কাৰণে ভাবে, নিশ্চয় অন্য মানুহে সেনেকৈ নাভাবিব চাগে। আৰু তেওঁ মানে তত্বাৱধানত আমাৰ মহিলাসকলে যিমানখিনি আগুৱাই যাব, আমাৰ আপ অসম মহিলা শক্তি বুলি যিটো আমাৰ সংগঠন আছে, তেখেতৰ মানে তত্বাৱধানত আমি বহুতখিনি আগবাঢ়িব যাব মানে যাব পাৰিম বুলি ভাবিছোঁ। আপদ বা ৰাজনীতিত আপুনি কি কাৰণে আছে বা আমাৰ ৰেজিয়া চিন্তা নহয়, তো আপদ থাকি কোনখিনি অনুভৱ কৰিছে আৰু এই ৰাজনীতিত কিয় আছে আপুনি? ৰাজনীতি প্ৰথমতে মই কেজৰিৱাল ডাঙৰীয়াক শ্ৰদ্ধা কৰোঁ, তেওঁৰ যি মূল্যবোধৰ ৰাজনীতি তেওঁ কৰিছে সেইটোক শ্ৰদ্ধা কৰি মই ইয়াত আহিছোঁ। আৰু তেওঁ যিটো শিক্ষা আৰু শিক্ষাৰ ক্ষেত্ৰত যি ওপৰলৈ যাব খুজিছে সেইটোৰ প্ৰতি মই বহুত শ্ৰদ্ধা কৰোঁ। সেইবিলাক চাইহে আমি মই এই ৰাজনীতি আপত আহিছোঁ। আপুনি কি ক'ব যে আপৰ ৰাজনীতিৰ হকে আপুনি যুঁজিব এইটো কিয় ভাবিছে? মই কিয় ভাবিছোঁ, প্ৰথম কথা যিটো আমাৰ সকলোৰে সমস্যা শিক্ষা আৰু স্বাস্থ্য, সেই সমস্যাত মই ব্যক্তিগতভাৱেই মই সন্মুখীন হৈছোঁ। তাৰমানে প্ৰথম কথা মই চিকিৎসাৰ ক্ষেত্ৰত যোৱা বছৰ মোৰ দেউতাৰ ক্ষেত্ৰত একে সমস্যা পাইছোঁ। মই ভাবোঁ এইটো মোৰ অকল ব্যক্তিগত সমস্যা নহয়, এইটো মোৰ সমজুৱা সমস্যা। গতিকে মই অকলে যদি মই ঘৰৰ ভিতৰৰ পৰা মই এইটো সমস্যাৰ সমাধান কৰিব নোৱাৰোঁ, এইটো মই লাহে লাহে অনুভৱ কৰিলোঁ আৰু সেইটো কাৰণে মই ওলাই আহিলোঁ। মোৰ অহা বেছিদিন হোৱা নাই, এই এবছৰ হ'বহে। আৰু তাৰ ভিতৰত মই ব্ৰজেণ্ডাক কেইদিনমান ধৰি লগ পাই আছোঁ, লগ পাই খুব ভাল লাগিছে। ব্ৰজেণ্ডা ৰাজনৈতিকভাৱে অভিজ্ঞ এগৰাকী ব্যক্তি, তাৰ ওপৰত আমাৰ বিশ্বাস আছে। বাইদেউ এগৰাকী আছে, আপুনি সুন্দৰ বক্তৃতা দি আছিলে। কি ক'ব যে আপদ থাকি সেই পলিটিকেল যিটো প্ৰফিট ইন দ্য মেন্স নট মোৰ বিল্ডিং বান্ধি দিব। বাইদেউ কোৱাৰ দৰে স্বাস্থ্যৰ কথা, যিটো আদৰ্শ কিছু পৰিমাণে দিল্লীত দেখুৱাবলৈ যত্ন কৰিছে, গতিকে আপদ কিয় আহিব লাগে, আপুনি কিয় আহিছে, বা এই অকল আহিছে যে অৰ্থ আছেনে কিবা? নিশ্চয় আছে। ইমান বছৰে আমি দেখি আহিছোঁ বিভিন্ন পলিটিকেল পাৰ্টিবিলাকে কি কৰিছে কি নাই কৰা, আৰু বিশেষকৈ আমি নাৰীসকলৰ কথা কৈছোঁ। আমি বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছোঁ প্ৰত্যেকখন চৰকাৰৰ দিনতে। আমি বৰ্তমানে আমি বহুতো জ্বলন্ত সমস্যাৰ সন্মুখীন হৈ আছোঁ আৰু সেইবিলাক আমি সমাধা কৰিবৰ কাৰণে কোনো আমাৰ তাতে বেনিফিট একো নাই, আমাৰ পাৰ্চনেল লাভালাভ কোনো নাই, একো নাই। কিন্তু আমি ওলাই আহিছোঁ মানুহক সজাগ কৰিবলৈ, যে চাওক কোনটো ভুল কোনটো শুদ্ধ, কোনটো ন্যায় কোনটো অন্যায়, আৰু কি কৰিলে আমাৰ ভাল হ'ব, সমাজৰ ভাল হ'ব, দেশৰ ভাল হ'ব। সেইকাৰণে আমি মাৰ বান্ধি নাৰী শক্তি ওলাই আহিছোঁ আপৰ যোগেদি। আৰু আমি আমাৰ শ্ৰীযুত ব্ৰজেন সন্দিকৈ ডাঙৰীয়া দেৱ আমাক আমাক ইনচাৰ্জ হিচাপে লোৱা হৈছে। যিজন ব্যক্তি অতি অভিজ্ঞ, তেওঁ পলিটিকেলি বা তেওঁ ৰাজহুৱাভাৱেও তেওঁ বহুত অভিজ্ঞ, গতিকে তেওঁৰ ঠিকা আমি ইনচাৰ্জ হিচাপে তত্বাৱধায়ক হিচাপে আমি আজি আমি ঘোষণা কৰিছোঁ। আৰু তেওঁৰ পৰিচালনাতে আমি নাৰী শক্তি বিভিন্ন গঠনমূলক কাম কৰি যাম বুলি পেলাই আমি সংকল্প লৈছোঁ। ধন্যবাদ। আপৰ ছাতিৰ তলত তেওঁ আগবাঢ়ি যাব। ব্ৰজেণ্ডাৰ সম্পৰ্কত কোনখিনি বক্তব্য তেওঁ যেতিয়া আমি অন কেমেৰা ইতিমধ্যে কৈছোঁ আৰু ছেকেণ্ড মই ৰিপিট কৰিছোঁ, যিটো পলিটিকেল যিটো বিহেভিয়াৰ স্মুথনেছ যিটো বা বাইদেউসকলে ক'লে যে যিটো পলিটিকেল এক্সেছ বা যিটো এক্সেচিবল বিহেভিয়াৰ, তো এইটো এনেকুৱা ৰাজনীতিক আচলতে আমাৰ যিটো প্ৰয়োজন আছে। হয়, নিশ্চয় প্ৰয়োজন আছে ব্ৰজেণ্ডাৰ দৰে মানুহৰ। তেওঁ এজন ভাল অভিনেতাও হয়, আপোনালোকে গম পাইছে চাগে, মাইটি আহোমছৰ জৰিয়তে তেওঁ নিজৰ ভাল সংগঠক এজন, ভাল সংগঠক হয় গোটেই অসমত। তেওঁ খুব ধুনীয়া সংগঠন কৰি আছে আম আদমি পাৰ্টিৰ হৈ, আৰু এজন ব্যক্তি হিচাপে যথেষ্ট ভাল ব্যক্তি হয় তেওঁ। সেইকাৰণে তেওঁৰ ইমান জনপ্ৰিয়তা, সেইটো মানিবই লাগিব। আৰু তেওঁ ভাল আবৃত্তিকাৰ হয় আৰু অসমীয়া সাহিত্য জগততো তেওঁৰ অৱদান আছে। তেওঁ বহুতকেইখন গ্ৰন্থ প্ৰকাশ কৰিছে বেলেগৰ। তো তেওঁৰ যিটো আমাৰ মহিলা শক্তিত তেওঁৰ নেতৃত্বত মই ভাবোঁ এক নতুন দিগন্ত চুবলৈ সক্ষম হ'ব। থেংক ইউ। সকলোৱে অতি ইতিবাচক মন্তব্য, আৰু এই ইতিবাচক মন্তব্য এজন ৰাজনীতিকৰ বাবে এইটো গুৰুত্বপূৰ্ণ বিষয়। তো সতীৰ্থৰ যেতিয়া সন্মুখতে ইমান ধুনীয়া প্ৰশংসা থাকে, গতিকে এই যিটো পলিটিকেল যিটো প্ৰগ্ৰেছ অতি এটা সুন্দৰভাৱে আগবাঢ়িব পাৰে, কেনেকৈ ধন্যবাদ দিব বা এনেকুৱা যিটো উৎসাহী মহিলাখিনিক লৈ আগবঢ়াৰ নিশ্চয় এটা আপোনালোকৰ অতি সহজ হ'ব। মই আচলতে ৰাজনীতি কৰিছোঁ বুলি নাথাকোঁ। মই সকলোকে এটা এখন আমাৰ এখন পৰিয়াল বুলি ধৰোঁ। পৰিয়াল বুলি যেতিয়া ধৰোৱা হয়, পৰিয়ালৰ কি হয়, পৰিয়ালৰ সকলো সদস্যক সমানে চাব লাগিব। আৰু পৰিয়ালৰ ঘৰৰ মানুহখিনিৰ মাজত ভেম ভাৱ ৰাখি অভিমান কৰি লাভ নাই, গতিকে সকলোৱে মিলি থাকিব লাগিব। আৰু তেনেকৈ মই সৰুৰ পৰা আমি তেনেকৈ মই ডাঙৰ হৈছোঁ, মোৰ মা দেউতাই তেনেকৈ শিকাইছে, আমি সেই তেনেকুৱা এটা পৰিৱেশত ডাঙৰ হৈ আহিছোঁ। আৰু সেই ৰাজনৈতিক আমাৰ এটা আম আদমি পৰিয়ালটো এটা আমাৰ এখন এটা পৰিয়াল,
গতিকে পরিয়াল কারণে আমি সকল লগত এটো কোনো কথা নহয় তেও যে প্রাথমিক সদস্য হয় এবুলি নহয় মূল দৃষ্টিত সকল সমান আর যিয়ে সমস্যা হোক তেখেত সকলে মই সকলে মূল লগত 24 ঘন্টায় মূল ফোন খোলা থাকে তেখেত কব পারে কিবা অসুবিধা হলে মোক ফোন করে বিভিন্ন ধরনের আমি বহুত বক্তব্য রাখিছো তেনেকে যে মোক কব পারে আর যদি মূল হাতত কিবা সমাধান থাকে মই সহায় করো আর আমি আমার উদ্দেশ্যতে সকলে এটা উদ্দেশ্য থাকে আমি আম আদমি পার্টি দিল্লি পঞ্জাবত যে ধরনের সরকার করেছে আমি অসমতো সরকার করিবর কারণে আমার সকলকে লাগিব অকল বজেন হন্ডিকে অকলে হলে নহব আমার সকলকে লগত লাগিব সকলকে লগত হলে আমার বিশ্বাস আছে যে মূল অভিজ্ঞতা ফল পা কইছো আমি নিশ্চয়কৈ অসমত আম আদমি পার্টির আমি সরকার করব যিখিনি শেষত সুধিছো যিখিনি মহিলা সদস্য ইউথ হোক বা আমার এজেড বুলি নক জ্যেষ্ঠ আছে তো তেওঁলোকৰ সেই দক্ষতাখিনি লক্ষ্য করেছে নাকি আপনি যে আপনি নেতৃত্ব দিব তত্ত্বাবধায়ক হব কিন্তু তেওঁলোকৰ সেই মগজুত সেই আগ্রহ থাকিব লাগিব অন্তর যে আগ্রহ থাকিব লাগিব তো সেই ধরনের যে পলিটিক্যাল যে একটা এগারনেস যে মানে পলিটিক্যাল ডিজায়ার দেখেছে না তেওঁলোকৰ মাজত আছে নিশ্চয়কৈ আছে এইটো পলিটিক্যাল পার্টি এটা এনজিও নহয় গতিকে পলিটিক্যাল সকলে পলিটিক্যাল এটা এম্বিশন আছে এইটো নহয় যে সকলে এম এল এ এম পি হবলৈ আহিছে সেইটো কথাও নহয় কিন্তু তেওঁলোকে সকলো এটা বিচাৰিছে পৰিৱৰ্তন বিশেষকৈ পাকঘৰটো সম্ভালে কোনে মহিলাসকলে সম্ভালে এতিয়া পাকঘৰটো সম্ভালিবৰ কাৰণে মহিলাসকলে যিমান জলাকলা খাইছে অসমত তেওঁলোকে বিচাৰিছে পৰিৱৰ্তন সঁচা অৰ্থত পৰিৱৰ্তন বিচাৰিছে পৰিৱৰ্তন বিচাৰিছে যিটো মূল্যবোধ বৰ্তমান যিটো মূল্যৰ বস্তুৰ দাম যিটো ধৰণে হৈছে গতিকে এই বস্তুবিলাকৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে চৰকাৰৰ কোনো মানে কোনো কণ্ট্ৰল নাইকিয়া হ'ল বৰ্তমান কোনো কণ্ট্ৰল নাইকিয়া হ'ল গতিকে সকলোৱে মহিলাসকলে বিচাৰিছে যে দিল্লী আৰু পঞ্জাৱত যি ধৰণে চৰকাৰ চলিছে তেনেকুৱা এখন চৰকাৰ অসমত খুবেই প্ৰয়োজন হৈছে সেইকাৰণে সকলো ঠাইতে মহিলা আগবাঢ়ি আহিছে আপুনি দেখিব প্ৰত্যেক অকল আমাৰ ইয়াৰ গুৱাহাটীতে বুলিয়ে নহয় আমি যিমান কাৰ্যসূচী লওঁ অসমৰ প্ৰত্যেক জিলাতে ইমান ছাকচেছফুল প্ৰগ্ৰেমবিলাক কিয় কৰিছে যথেষ্ট মহিলা বিশেষকৈ যুৱচামৰ বহুত আগবাঢ়ি আহিছে বহুতে আগবাঢ়ি আহিছে তেখেতসকলে বিচাৰিছে যে আৰু শিক্ষিত সমাজৰ বহুত আগবাঢ়ি আহিছে বিচাৰিছে তেখেতসকলে বিচাৰিছে যে অসমত এটা সঁচা অৰ্থত আমি ৰাজনীতি বিচাৰে মূল্যবোধৰ ৰাজনীতি বিচাৰে সততাৰ ৰাজনীতি বিচাৰে এই দুৰ্নীতি কৰি থকা বস্তুবিলাক নিবিচাৰে তেওঁলোকে ভাল ধৰণে যাতে অসমৰ এখন আমি আম আদমি পাৰ্টিৰ চৰকাৰ কৰিব পাৰোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই নাৰী শক্তিক আগত ৰাখি যি মূল্যবোধৰ আপোনালোকৰ ৰাজনীতি সেই ৰাজনীতিৰে সমগ্ৰ ৰাজনৈতিক বাতাৱৰণটো সলনি কৰক আৰু আপোনাৰ ইতিমধ্যে সমূহতে প্ৰশংসা কৰিছে গতিকে নেতৃত্ব আৰু সুবিধা হ'ব গতিকে এনেকৈ আগবাঢ়ি গৈ অসমখনক নিশ্চিতভাৱে এটা ইতিবাচক দিশত আগবাঢ়ি যাব আমি আশা কৰোঁ ধন্যবাদ ধন্যবাদ